হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। আহক আজি দেখুৱাম নাৰিকল গছৰ বনছাইৰ পাৰ্ট টু। যিসকলে পাৰ্ট ওৱানটো চোৱা নাই তেখেতসকলে এইটো ভিডিঅ' চাই বুজি নাপাব, এইটো চোৱাৰ আগতে পাৰ্ট ওৱানটো চাই ল'ব। এয়া পাৰ্ট ওৱানত দেখুওৱা গছডাল, এতিয়া মই দেখাইছোঁ কেনেদৰে নাৰিকলৰ গছডালৰ মাটিখিনি মই গুচাই লৈছোঁ। গুচাই লৈ নাৰিকলটোৰ সৈতে মই গছডাল উঠাই ল'ম। প্ৰথমে মাটিবিলাক গুচাই দি আছোঁ মই। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব, আৰু আগলৈ এনে ভিডিঅ' পাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি থ'ব। এই মাটিবিলাক উঠাই মই গোটেই নাৰিকলটো গছডালৰ সৈতে উঠাই ল'ম। সৰু ছুৰী বা কটাৰীৰে লাহে লাহে এনেদৰে মাটিবিলাক উলিয়াই ল'ব। এই গছডাল কেনেকৈ ৰুইছিলোঁ মই পাৰ্ট ওৱানত দেখুৱাইছোঁ, চ' পাৰ্ট ওৱানটো চাই ল'লে আপোনালোকে বুজি পাব। মই গছডাল উলিয়াই ল'লোঁ। এতিয়া ইয়াৰ কিছু শিপা কাটি দিম মই আৰু গছডালৰ মাটিবিলাক গুচাই আছোঁ। এতিয়া পানীখিনি ধুই লৈছোঁ গছডাল। এতিয়া মাটিখিনি ধোৱাৰ লোৱাকৈ মই ওপৰৰ পৰা পানী দি লৈছোঁ, চফা কৰি লৈছোঁ শিপাবিলাক। কলগছডালি কাটি সৰু কৰি দিলা কিয়? নাৰিকলটো ওপৰত থকাকৈ শিপাখিনি যাতে মাটিৰ ভিতৰত যায় তেনেদৰে গছডাল ৰুই দিব লাগিব। এতিয়া শিপাখিনি ভিতৰত যাব, নাৰিকলটো ওপৰত থাকিব আৰু দেখিবলৈ ইয়াক অলপ বেলেগ ধৰণৰ হ'ব। এয়া মই ৰুই দিলোঁ, শিপাবিলাক মাটিত পুতি দিলোঁ গোটেই। ইয়াক এনেদৰে আৰু ছমাহমান থৈ দিয়াৰ পিছত ইয়াক উঠাই লৈ শিপাবিলাক কাটিব লাগিব। এতিয়া মই পানী তোমাৰ ভৰি উঠে যে এডজাষ্ট কৰি দিছোঁ। এতিয়া ইয়াক এঠাইত থৈ দিলে হ'ল। আমাৰ নাৰিকল গছৰ বনছাইৰ পাৰ্ট টু। ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে ধন্যবাদ।